আজি মেডিচিনখিনি গোটেইখিনি দেখাম। এইটো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকে সকলোকে স্বাগতম। ভিডিঅ'টো শেষলৈকে চাব, অতি গুৰুত্বপূৰ্ণ। মোৰ এই ছাগলী পোৱালিটো আজি 3.5 মাহমান হৈছিলে। জাষ্ট ইয়াক মই খাচী কৰাম বুলি ভাবিছিলোঁ এইকেইদিনতে। আৰু মই ছাগলীবোৰ মুকলিভাৱে ৰাখোঁ, যিহেতু ৰাতিপুৱা মেলি দিওঁ, দিনটো চৰে, দুপৰীয়া আহে, আকৌ গধূলি ওলাই যায়, সেনেকৈয়ে ৰাখোঁ। আৰু ঘৰতে অলপ দানা পানী মাজে মাজে দিওঁ এটা টাইম। কিন্তু যোৱাকালি কি হ'ল, মোৰ এই ছাগলী পোৱালিটো তাক ঘৰৰ ওচৰৰে যিবোৰ ঘূৰি ফুৰা কুকুৰ, মানে মানুহৰ ঘৰৰ নহয়, ৰাস্তা ঘাটে ঘূৰি ফুৰা কুকুৰে, ঘৰৰ ওচৰতে থকা কুকুৰে যোৱাকালি তাক কামুৰিলে। এই পিছফালৰ ভৰিটোত তাত কুকুৰৰ দাঁতৰ দাগ পৰিলে আৰু সি এতিয়া বৰ্তমান লেঙেৰা হৈ আছে। কুকুৰে কামোৰাত ধৰক 3:30 মান বজাত কুকুৰে কামুৰিছে। আৰু এইফালে মাকজনীয়ে চিঞৰি আছে। ইয়াক এক্সট্ৰাকৈ এটা গঁৰালত ভৰাই থৈছোঁ, মাকক লগ হ'ব দিয়া নাই। কুকুৰে কামোৰাত কেনেকৈ কি কৰিলোঁ ডক্তৰৰ পৰামৰ্শ লৈ, সেয়ে মই আজি ভিডিঅ'টোত ক'ব বিচাৰিছোঁ। যদি কাৰোবাক ছাগলী কেনেদৰে কুকুৰে কামোৰে তেতিয়াহ'লে আপোনালোকেও ডক্তৰৰ পৰামৰ্শ লৈ এনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কৰিব পাৰে। আৰু কুকুৰৰ পৰা বহুত সাৱধানে ৰাখিব লাগে। মোৰ ইমান দিনে একো ঘটনা ঘটা নাছিল, কিন্তু প্ৰথমবাৰ এনেকুৱা কুকুৰে কামুৰি কৰিলে। কুকুৰটো অৱশ্যে পগলা নহয়, আৰু পগলা কুকুৰে কামোৰাহেঁতেন অলপ বিপদ হ'লহেঁতেন, যিহেতু কুকুৰটোক আমি সদায় দেখি থকা কুকুৰে হয়। এতিয়া ইয়াক মই ছেপাৰেটকৈ ৰাখিছোঁ। আৰু কুকুৰে কামোৰাৰ লগে লগে মই কি কৰিলোঁ, প্ৰথমতে মই হালধি লগাই দিছিলোঁ ডক্তৰৰ পৰামৰ্শ নোলোৱাকৈ। মই ঘাঁহ টুকুৰা কমচে কম তেজ ওলোৱাটো বন্ধ হ'ব। তাৰপিছত ডক্তৰৰ পৰামৰ্শ ল'লোঁ, ক'লে ঘাঁহ টুকুৰা ভালদৰে কাপোৰ ধোৱা চাবোনে ধুব ক'লে। মই ভালদৰে ঘাঁহ টুকুৰা কাপোৰ ধোৱা চাবোনে ধুলোঁ। তাৰপিছত তাত মোৰ ঘৰতে এটা অইনমেণ্ট আছিলে, এইটো মই ইয়াত দেখাই দিছোঁ। আজি মেডিচিনখিনি গোটেইখিনি দেখাম। এইটো বেটাডাইন, এইটো মোৰ ঘৰতে আছিলে। এইটো তাৰপিছত তাত লগাই দিলোঁ। লগাই দিয়াৰ পিছত ডক্তৰৰ ওচৰলৈ গ'লোঁ। তেতিয়া ডক্তৰে মোক পৰামৰ্শ দিলে কেইটামান ইনজেকশ্যন, যেনেকৈ প্ৰথমত তেখেতে এই ভেকচিনটো তেখেতে লিখি দিলে। এইটো এটা দিব লাগে। এইটো মানে এই ভেকচিনটো কুকুৰে কামোৰাৰ 24 ঘণ্টাৰ ভিতৰতে দিব লাগে। পৰাপক্ষত কামোৰাৰ লগে লগে যিমান সোনকালে দিব পাৰে ভাল। আৰু এই ভেকচিনটো ইয়াৰ 5-6টামান দিব লাগিব। ইয়াৰ চিডিউল আছে, সেইটো লিখি দিছে। আৰু এইটোৰ প্ৰাইচটো আপোনাৰ 160 টকা এটা ভেকচিনত। এনেকুৱা আপোনাৰ 5-6টা দিব লাগিব। সেইটো চিডিউলটো দি দিছে কেনেকৈ দিব লাগে। এইটো ৰেবিছৰ কাৰণে, যাতে কুকুৰৰ ভাইৰাছ বিয়পি নপৰে। আৰু লগত দিছিলে এটা টিটেনাছ, এইটো টিটেনাছৰ এটা ভেকচিন, এইটো দিব লাগে। এইটো বৰ বেছি দাম নহয়, এইটো 20-22 টকামান লয়। এই টিটেনাছৰ ভেকচিনটো লগে লগে দিবই লাগে, যিমান পাৰে সোনকালে। এইটো দিয়াৰ পিছত আৰু এটা ভেকচিন দিবলগীয়া হ'ল। এইটো পোৱালিৰ কাৰণে 0.3 ml দিবলৈ দিলে, এইটো দিয়া হ'ল। এইটো মেলনেক্স, এইটো বিষৰ কাৰণে, যিহেতু কুকুৰে কামুৰিছে, বিষত মানে জ্বৰ উঠিব পাৰে, সেইটো কাৰণে এই মেলনেক্স ভেকচিনটো দিবলগীয়া হ'ল। এইটো ধৰক যোৱাকালি পিছবেলা দি দিলোঁ, আৰু যদি বিষ হয় আজিৰ দিনটোত ধৰক 2টা ড'জ আৰু দি দিম, ৰাতিপুৱা গধূলি বিষৰ কাৰণে এইটো দিব লাগিব। এইটো আপোনাৰ সৰুৱে আনিছোঁ মই, কাৰণ বেছি দিবলগীয়া হোৱা নাই। এইটোৰ দামটো আপোনাৰ 48। তাৰপিছত আৰু এটা টেবলেট লিখি দিছিলে, পেট ক্লব, এইটো পোৱা নাছিলোঁ। পিছত ফাৰ্মাচীত গৈ ডক্তৰৰ পৰামৰ্শ লৈ এইটো টেবলেট আনিলোঁ। এইটো দিনে এটাকৈ খুৱাব দিছে, 10টা থাকে। আৰু লগতে এটা স্প্ৰে দিছে, যাতে এই স্প্ৰেটো ঘাঁহ টুকুৰাত স্প্ৰে কৰি থাকিব লাগিব, যাতে মাখি চাখি পৰি কোনো পোক চোক নধৰে। সেইটো কাৰণে স্প্ৰেটো দিয়া হৈছে। এইটো দিনটোত 3-4 বাৰ মাৰি থাকিব লাগিব। আৰু স্প্ৰেটোৰ দাম হৈ গ'ল আপোনাৰ 205 টকা। এইকেইটাই মেডিচিন দিছে। আৰু চিডিউলটো এনেকৈ দিছে, যোনটো এণ্টি ৰেবিছ, যোনটো ৰক্সাৰাব বুলি যোনটো আছে আপোনাৰ, ইয়াক আপোনাৰ ইয়াৰ চিডিউলটো হৈ গ'ল এনেকুৱা। মোৰ যেনেকৈ আপোনাৰ
যোৱাকালি 4 তাৰিখে কামুৰিছিলে নেক্সট দিব লাগিব 7 তাৰিখে 11 তাৰিখে 18 তাৰিখে আৰু 1 ছেপ্টেম্বৰ এইটো কোৰ্সটো সম্পূৰ্ণ কোৰ্সটো ক্লিয়াৰ কৰিব লাগিব যাতে ছাগলটো সুস্থ হৈ উঠে আৰু প্ৰতিটো ইনজেকচনত ভ্যাকচিন দিওতে ইয়াৰ যোনটো ডিস্পোভেনটো চেঞ্জ কৰিব লাগে সেইটো কাৰণে প্ৰতিটো ভ্যাকচিনৰ এটা ডিস্পোভেন লাগিব আৰু ছাগলী পোৱালটো এইটো বৰ্তমান সুস্থ হৈ আছে খোৱা বোৱা কৰিছে ইয়াক কেইদিনমান আপডাল কৰি ৰাখিব লাগিব আপোনালোকেও এনেকৈ ধৰে কুকুৰে যদি কামুৰে ডক্টৰৰ পৰামৰ্শ লৈ কৰিব যেহেতু মই কৰিছো আৰু এইটোত সম্পূৰ্ণ খৰচ ডক্টৰৰ ফিজ লগাই মিনিমাম 2000 মান টকা খৰচা এটা পৰিব আৰু যদি পগলা আৰু কুকুৰটো আপোনালোকে ফলো কৰিব যাতে কুকুৰটো পগলা নহয় যেহেতু আমি কুকুৰ সদায় দেখি থকা কুকুৰ হয় পগলা কুকুৰ নহয় পগলা কুকুৰ হলেও এখিনি কৰিব লাগিব নৰমাল কুকুৰ হলেও ধৰক 3টা ভ্যাকচিন দিলে হয় যোনটো এইটো কিন্তু তথাপি মই গোটেইকেইটা কমপ্লিট কৰিম যেহেতু মৰমত তুলিতালি ডাঙৰ হল কৰিছো খৰচাটো কৰিব লগা হৈছে কৰিব লাগিব আৰু আপোনালোকে সাৱধানে ৰাখিব যাতে কুকুৰে কামুৰিব নাপায় আৰু এই সকলোবোৰ ট্ৰিটমেন্ট ডক্টৰৰ পৰামৰ্শ লৈহে কৰিব জাস্ট মই আপোনালোকৰ কাৰণে এটা সৰুকে ভিডিঅ' বনালো যদি ভিডিঅ'টো চাই ভাল লাগিলে নিশ্চয় লাইক কৰিব সাবস্ক্ৰাইব কৰিব